নমস্কাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মাৰ্ট ইন এছামলৈ এম এছ এম ই টেকন'লজি চেণ্টাৰ গুৱাহাটীৰ ফালৰ পৰা আহিছে বিনামূলীয়া ক'ৰ্চৰ এডমিশ্যন ন'টিছ দক্ষতা বিকাশ প্ৰশিক্ষণৰ পাঠ্যক্ৰমৰ বাবে আহিছে এই এডমিশ্যন ন'টিছ আৰু যিটো ক'ৰ্ছ কৰি থকাৰ সময়ত আপোনালোকক এটা এককালীন সাহায্য দিয়া হ'ব আৰু ক'ৰ্ছৰ শেষত আপোনালোকক এশ শতাংশ কৰ্মসংস্থাপন দিয়া হ'ব চ' আপোনালোকে এই কৰ্চৰ বাবে কেনেদৰে এডমিশ্যন ল'ব এডুকেচনেল কোৱালিফিকেশ্যন কি লাগিব সবিশেষ এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব তাৰ আগতে আপোনালোকলৈ এটা অনুৰোধ যদিহে আপোনালোকে আমাৰ এই চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো প্ৰেছ কৰি ল'ব চ' এইখন হৈছে আপোনালোকৰ সন্মুখত অফিচিয়েল ন'টিছ চ' আপোনালোকে নিশ্চয় দেখা পাইছে এম এছ এম ই টেকন'লজি চেণ্টাৰ গুৱাহাটীৰ ফালৰ পৰা এই ন'টিছখন আহিছে অনুসূচিত জাতিৰ বাবে বিনামূলীয়া দক্ষতা বিকাশ প্ৰশিক্ষণৰ পাঠ্যক্ৰম টুল ৰুম এণ্ড ট্ৰেইনিং চেণ্টাৰ টি আৰ টি চি গুৱাহাটী ইজ অৰ্গেনাইজ ফ্ৰী স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং প্ৰগ্ৰাম স্পনচাৰ বাই নেশ্যনেল চিডিউল কাষ্ট ফাইনেন্স এণ্ড ডেভেলপমেণ্ট কৰ্পৰেচন এন এছ এফ ডি চিৰ ফালৰ পৰা এই ক'ৰ্চটো স্পন্চৰ কৰা হৈছে ইয়াত তিনি ধৰণৰ ট্ৰেইনিং প্ৰগ্ৰাম আছে এক নম্বৰতে আছে চাৰ্টিফিকেট ক'ৰ্ছ ইন ফিটাৰ এণ্ড ৰিগাৰ ইয়াৰ বাবে এণ্ট্ৰি কুৱালিফিকেশ্যন অৰ্থাৎ কোৱালিফিকেশ্যন আপোনালোকৰ লাগিব যোগ্যতা টেন পাছ অৰ্থাৎ এইচ এছ এল চি পাছ কৰিব লাগিব আৰু সময়সীমা অৰ্থাৎ ছয়মহীয়া হ'ব এই ক'ৰ্চটো নেক্সট ইনটেক ক্যাপাশিটির টোটেল সিট আছে ষাটিটা নেক্সট দুই নম্বর কোর্সটা আছে সার্টিফিকেট কোর্স ইন এন সি টার্নিং টেন পাচ ইডুকেল কালিফিকেশন বিচরা ডিউরেশন সিক্স মান্থ আর ইনটেক ক্যাপাশিটি ত্রিশটা আছে নেক্সট তিন নম্বরতে আছে সার্টিফিকেট কোর্স ইন এন সি মিলিং সো ইয়ারবী ইডুকেশনাল কোয়ালিফিকেশন টাশ বিচরা ডিউরেশন সিক্স মান্থ আর ইনটেক ক্যাপাশিটি ত্রিশটা আছে প্রশিক্ষণ কার্যসূচীর মুখ্য বৈশিষ্ট্যসমূহ এক নম্বৰতে আছে নব্বৈ শতাংশ আৰু ততোধিক উপস্থিত থকা প্ৰাৰ্থীসকলক প্ৰশিক্ষণ কাৰ্যসূচী সফলভাৱে সমাপ্তিৰ পিছত প্ৰতিজন প্ৰশিক্ষাৰ্থীৰ বিপৰীতে এক হাজাৰ পাঁচশ টকা প্ৰতিমাহে ছয় মাহত ন হাজাৰ টকা পাৰিতোষিক অতিৰিক্তভাৱে প্ৰদান কৰা হ'ব প্ৰশিক্ষণ কাৰ্যসূচীৰ সফল সমাপ্তিৰ পিছত এশ শতাংশ কৰ্মসংস্থাপনৰ ব্যৱস্থাৰ বাবে সহায় সহযোগিতা আগবঢ়োৱা হ'ব আৰু কেনেকৈ আবেদন কৰিব যদি আপোনালোকে ইয়াৰ বাবে ইচ্ছুক হয় আবেদন কৰিবলৈ হ'লে আপোনালোকে ডব্লিউ ডব্লিউ টি আৰ টি চি গুৱাহাটী ডট অ' আৰ জি এই ৱেবচাইটটো ভিজিট কৰিব লাগিব আৰু এই ৱেবছাইটটোৰ লিংক আপোনালোকে আমাৰ এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব তাৰপৰা আপোনালোকে ডাইৰেক্ট অনলাইন এপ্লাই কৰিব পাৰিব নেক্সট দিয়া আছে লাষ্ট ডেট ইয়াৰ বাবে আপোনালোকৰ অনলাইন এপ্লিকেশ্যনত লাষ্ট ডে'ট দিয়া আছে বাইছ ছেপ্টেম্বৰৰ আগতে ইয়াৰ বাবে আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব লাষ্ট ডেট বাইছ ছেপ্টেম্বৰ অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি যোগাযোগ কৰিব পাৰিব ইয়াত চাৰিটাকৈ ফোন নম্বৰ দিয়া আছে এই চাৰিটা ফোন নম্বৰ যিকোনো এটাত আপোনালোক অধিক তথ্যৰ বাবে যোগাযোগ কৰিব পাৰিব চ' ভিডিঅ'টো ইমানেই আছিল আপোনালোকে নিশ্চয় গম পালে কেনেদৰে এডমিশ্যন ল'ব কি ইডুকেশ্যন কোৱালিফিকেশ্যন লাগিব যদি ভিডিঅ'টো চাই ভাল পায় নিশ্চয় লাইক কৰিব আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই ছাবসক্ৰাইব কৰিব আৰু আপোনাৰ বন্ধুসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব